Hello everyone and welcome back to my YouTube channel. Namaskar, moi Deepika aru apnalok sokoluke swagatam janaisu mor YouTube channel lo. So aji moi eta simple chicken biryani recipe loi ahisu aru akha koru apnaloke video tu skip nokora koi sai jabo. So biryani banabole moi loisu kismis badam tiyai thoa ada nohor paste jaluk loisu piyaz kati thoa alu jolokiyar tezpat aru chicken. Alu tu moi ghorua bhabe banaisu karone loisu apnaloke nololo kono kotha nai. তাৰপিছত মই এটা কুকার গেছৰ পাতি লৈছো আৰু তাৰপিছত মই হৰিয়হৰ তেল দিছো আৰু তেলখিনি গৰম হোৱাৰ পিছত ইয়াতে মই দিছো আদা নহৰু পেষ্ট জালুকৰ গুড়া আৰু তেজপাত তাৰপিছত এখিনি মই ধুনিয়াকৈ লৰাই লৈছো এখিনি লৰাই লোৱাৰ পিছত মই এতিয়া দিছো পিয়াজখিনি পিয়াজখিনি দিয়াৰ পিছত এতিয়া মই গুটেখিনি ধুনিয়াকৈ লৰাই লৈছো পিয়াজখিনি ধুনিয়াকৈ ভাজি লোৱাৰ পিছত ইয়াতে মই কিসমিস আৰু বাদামখিনি দি দিছো লগতে দিছো অকণমান জালুক কাৰণ প্ৰথমতে দিউতে মই অকণমান কম দেখিলোঁ হেকানে পিছত মই আৰু অলপ দি দিছো এখিনি দিয়া পিছত মই এতিয়া ইয়াতে দিছো কেঁচা বিলাহী কাটি থোৱা আপোনালকে পেষ্ট বনায়ো দিব পাৰে তাৰ পিছত মই দিছো জলকিয়া আৰু এতিয়া মই ধুনিয়াকৈ এখিনি লৰাই লম যাতে বিলাহীখিনি ধুনিয়াকৈ সিজি যায় আৰু এটা ধুনিয়াকৈ তেলখিনি উলাই যায় বিলাহীৰ পৰা বিলাহীখিনি সিজিবলৈ মই অকণমান নিমখ দি দিছো যাতে ধুনিয়াকৈ সিজি যায় আৰু তাৰ পিছত ধুনিয়াকৈ মই লৰাই লৈছো তাৰ পিছত ইয়াত মই অলপমান হালধিও এড কৰিছো আৰু এখিনি ধুনিয়াকৈ মই লৰাই লৈছো এতিয়া মই চিকেনখিনি এড কৰি দিছো ধুনিয়াকৈ চিকেনখিনি দিয়াৰ পিছত মই এখিনি মিহলি কৰি দিছো গুটেইখিনি তাৰ পিছত মই ইয়াতে দিছো অকণমান ঘিউ আপোনালোকে বাটৰো দিব পাৰে তেতিয়া মানে টেষ্টটো ধুনিয়া লাগে খাই তাৰ পিছত দিছো মই ইয়াতে নিমখ সোৱাদ অনুযায়ী তাৰ পিছত দিছো হালধি তাৰ পিছত ধুনিয়াকৈ মই এখিনি মিহলি কৰি লৰাই লৈছো যাতে লাগি নধৰে তাৰ পিছত মই নেক্সট প্ৰসেছ মছলাখিনি দি যাম আৰু মছলাত মই দিছো ৰেড চিলি চিকেন মছলা তাৰপিছত দিছো জিৰা পাউডাৰ তাৰপিছত দিছো গৰম মছলা আপোনালোকে নিজ ইচ্ছা অনুযায়ী আপোনালোকে মছলা দিব পাৰে তাৰপিছত আকৌ মই ধুনীয়াকৈ এইখিনি লৰাই লৈছো আৰু কালাৰটো দেখিছেনে খুব ধুনীয়াকৈ কালাৰটো উঠি গৈছে মছলাখিনি দিয়াৰ পিছত এইখিনি ধুনীয়াকৈ লৰাই লোৱাৰ পিছত মই এতিয়া আলুখিনি দি দিছো এটো অপচনেল হয় আপোনালোকে নিদিবও পাৰে বহুতে নিদিয়ে আলুটো মই এতিয়া ঘৰুৱাভাৱে বনোৱাৰ কাৰণে মই আলুটো দিছো সো আলুখিনি দিয়াৰ পিছত মই ধুনীয়াকৈ আকৌ লৰাই লৈছো নেক্সট মই ইয়াতে চাউলখিনি দি দিছো চাউল মই জহা চাউল ইউজ কৰিছো আপোনালোকে যি ধৰণৰ বিচাৰে তেনেকুৱা চাউল দিব পাৰে জহা চাউল দিলে একচুৱেলি ভাল হয় খাবলৈ তাৰপিছত অকণমান টাইপ তিয়াই ৰাখিব চাউলখিনি তেতিয়া ভালকৈ হয় বিৰিয়ানীখিনি তাৰপিছত মই চাউলখিনি দিয়াৰ পিছত ধুনীয়াকৈ লৰাই লৈছো এইখিনি ধুনীয়াকৈ লৰাই লোৱাৰ পিছত এতিয়া মই দিছো নিমখ আপোনালোকে সোৱাদ অনুযায়ী নিমখটো দিব আগতে মই অকণমান দিছিলোঁ সেইকাৰণে এতিয়া হিচাপমতে দি দিছোঁ আৰু এইখিনি লৰাই এতিয়া মই ইয়াতে দিছোঁ পানী পানী মই দুগিলাচ দিছোঁ মই দুকাপ চাউলত দুগিলাচ পানী দিছোঁ আপোনালোকে হিচাপ অনুযায়ী দি দিব আৰু তাৰপিছত লৰাই লোৱাৰ পিছত মই কুকাৰৰ ঢাকনখন মাৰি দিছোঁ আৰু দুইৰ পৰা তিনিটা চিটি মাৰিলেই ধুনীয়াকৈ বিৰিয়ানীখিনি ৰেডি হৈ যাব আৰু এয়া আমাৰ চিকেন বিৰিয়ানী ৰেডি হৈ গ'ল আপোনালোকে নিশ্চয় ট্ৰাই কৰি চাব আৰু বহুত টেষ্টি লাগে খাই আৰু মই বিৰিয়ানীৰ লগত খাবলৈ এক্সট্ৰাকৈ চিকেন কাৰীও বনাই লৈছিলোঁ আপোনালোকে তেনেকৈও বনাই ল'ব পাৰে চ' মোৰ যদি ভিডিঅ'টো আজি চাই আপোনালোকৰ ভাল লাগিল তেনেহ'লে মোৰ চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব বাই বাই